ইফালে ঈদ উল জুহাৰ দিনাই নাজিৰা এজন ইছলাম ধৰ্মী ব্যক্তিয়ে দেখুৱালে মহান আদৰ্শ। কোরবানী দিবলৈ অনা গৰু দান দিলে নাজিৰা গোশালাত। পবিত্ৰ ঈদৰ দিনটোতে ছয় নম্বৰ ৱাৰ্ডৰ অন্তৰ্গত দীঘপুৰীয়া নিবাসী মইনুদ্দিন হুছেইনে আজি মুখ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সন্মতি জনাই ঈদৰ কোরবানীৰ বাবে অনা দমৰা গৰু নাজিৰা গোশালাত দান কৰে। এজন ইছলাম ধৰ্মৰ ব্যক্তিৰ গো হত্যা বৰ্জনৰ এই কৰ্মই সমাজৰ বাবে এক সুন্দৰ মহানুভৱতা কঢ়িয়াই আনিছে। অন্যহাতে নাজিৰা গোশালা কৰ্তৃপক্ষ গৰু দান কৰাত মইনুলক ধন্যবাদ জ্ঞাপন কৰে। নহয়, মই এই গৰুটো কিনি আনি পেলাই ঘৰতে পোহপাল কৰি পেলাই ডাঙৰ দীঘল কৰিলোঁ। গৰুটো বৰ মৰমীয়াল আছিল আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো আহ্বান জনাইছিল যে জীৱ জন্তু হত্যা কৰাটো পাপ, আৰু মই তেওঁৰ এই কথাষাৰে মোৰ মন চুই গ'ল আৰু তেখেতৰ এই বাক্যষাৰিক মই সঁহাৰি জনাই মোৰ এই পোহনীয়া জন্তুটো মই আজি পবিত্ৰ কোৰবানী ঈদৰ দিনা মই নাজিৰা গোশালাত দান কৰিলোঁ।